ফাইনালি আজি গৈ আছো নগাঁও মেলা চাবলৈ মানে পুরা ফ্যামিলি আমার পুরা সব ফ্যামিলি গৈ আছে এবিলা চাব পারে বউ বাগড়া সব আছে এবিলা সব ফ্যামিলি এবিলা মা আছে এবিলা আর এবিলা সব সব ফ্যামিলি এবিলা পুরা ভালো আছে এবিলা আর আজি যাম পুরা নগাঁও মেলা চাবলৈ বলক আমি যাও মেলা চাবলৈ তাত কি কি হয় আর কত কত উঠু সব দেখা আছো এই আছে আমার বস আই ঘরে পিনে শান্তদা তো আজি গোটেই ফ্যামিলি মানে আজি মজা হবো মানে হাসু হবো আর ডাঙর গাড়ি দেখা আছো ব্যাক ক্যামেরা গাড়ি আই গল BMW আমার মানুহ সব এইফালে আছে চাদা চাওক পুরা ৰাঙাপাৰাৰ পৰা আহিছে আৰু এইফালে পুৰা BMW পৰা মানুহ ভিৰ অঁ ঢেকীয়াজুলিৰ পৰা আহিছে তো BMW কোনে কোনে ক'ত বহিব তাৰে চিন্তা হৈ আছে মানে আমি আৰু এইটো চাওক স্পেচিয়েল মানুহ সেইটো চাব পাৰে নগাঁও BMW বৰ নামি কেনে চাব পাৰে ফাইনেলি নগাঁও তো এতিয়া গৈ দেখাই আছো মেলা তাগৰা মেলা তাগৰা মেলা এইফালে পুৰা ডান্স বাগৰা হৈ আছে এই প্ৰজেক্টৰ লগো আছে তো ভিতৰত গৈ কেমেৰাটো অন কৰি কেনে লেটছ গো নগাঁও পুৰা চাব পাৰে নাজাৰা চাব পাৰে নাজাৰা অপি নাজাৰা অ' ভিতৰতো আৰু আছে এইবিলাক গেট হে বৰ্তমান তো ভিতৰত দেখাই আছো দহ টকা কৰি টিকেট কাটিবই লাগিব এইটো নিয়ম পিছতহে সোমাব দিব তো চাই লওক সোমাই কেনে কি আছে নাজাৰা চাওক ন মেলাৰ নাজাৰা চাওক নাজাৰাক চাওক ফেমিলি পিকনিক তামা এ চাব পাৰে পুৰা সুন্দৰ সুন্দৰ বৌ বৌ আছে চব ফাইনেলি চাই থাকক আৰু তাম ভয় লাগে কিন্তু অলপ অলপ ভয় লাগে বেছি একো নাই বাদ বাকি চকৰি চাব পাৰে বিস্কুটৰ পৰা হাৱা ওলাই প্ৰথমবাৰ চাইছো এইটো লগা মেৰে মজাক উঠালে রে দেবা উঠালে রে বাবা মুজা মির কো নাই রে ইয়ে দো গরিবো কো মাত্র 100 টাকা ইমান ধুনিয়া ধুনিয়া কি তারা লটাৰী কম দামী আছে এটা আছে আৰু কি আছে ডাঙৰ বস্তু
কুপন এটা Kopal mana bahut bahal nih kiajis sobere. Agak 10 kopal aja sekarang 25 itu mana. Tamam mana kiko baru. Halo, ebar, ebar kia hesau. Baik kau berikha mana? Baik kau berikha kau apa deh? Baik kau berikha. 115 nih ses kadam. Ses tul putul kuru polir. Ismail, tolong Ismail kar do. Finally subscriber. Hai, bol do subscriber, bol do ek bar. Subscriber. Tu mujhe maro, maro, mujhe maro, maro. Nahi, ye mazak ho raha hai, ek second yaar mazak. Loi mur pura subscriber kore, sindu subscriber kori bo eribo. Subscriber eribo aji bhai. Ye sa, khai sa. Ar mela subscriber. Hospital loi subscriber kori se, sindu subscriber kori hai eribo mu. Ei tu bhai khot ki khela dada jane? Abhi baja aayega na bhido. Bye bye, see you. Tune in to the next video. Like, share, comment, subscribe.